खाए कमती घटना हल ने डेका मुखा लग पे दूटा फैद एट फैद कौली पे उठिब लगे आम मानु प्रथम सकाम भाग पातीसे गंडगोल नाल चुआ फैद लग हर पिछड़ कल भाग प्रथम सकाम प्रथम सकाम गई दस्तुम मैं बड़ कल बड़ मान बेसि अपमान पाल कि कबा मूल पाठेकी दस्तुम तुम मूल पाठेकी गांव कि सकाम भांगिल सकाम सबते मूल आसन खन मूरे कल मैं गई सकाम मातिले मातिले माति पे गई मैं एक बार बरते विधान गई दी गई पे मैं नामघा लब नामघा लब लाक मैं चेलेंग लगे तीन बस्तु परिधान करहत फैद सैडाल बहि तिलक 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 बोले नाम गाब नाम धरव मान तिलके नाम धरव मैं पिछफाले बहि पे नाम गाय थम ना सत चाली बजा थी चूड़ा अपमान कमती अपमान तिलके नाम गाले तुम पिछपिने नाम गाबा नाम हाथ थपरी बजा मूर्ति सन्मान बोला बस्तु एट ना समाज फल मूल खुटी मैं कल भय अपमान पाल मैं गुसि ना तुम गुसि गुस ना तुम गुसि बड़ मैं कैसे बेहद नपा बोले बेह नपा बोले आहक बोले अपनी बोले भागवत पास पास बोले अपमान पा पे स्थान जो भल नुम सकाम सकाम भांगी मू गुस तुमक पाऊन तुम्हारे कि बस एक मैं घर बोलो आम बलू तो उठी ना ना बोलो कि खाला थकिले दाटी नो तार पास कथा तो तुम नजाना ना तार पास सांघातिक कार नांघातिक कथा रखा हल तुम गुशी मत तुम अक भकत नेखा कि कथा तुम्हारे थको मैं तुम कि हल मैं हाथ कलो आम तिलके पाठ कर मैं बोलो तिलके पाठ पे बेसि मानू आ दस जन मानु मैं उठा आनिल मैं बोलो इतनी सकाम खा ना बै गायत गाखी टेकेली भांग ना उठा लार मूक कथा क्या शुनी आक तिलके एकदम फेट तुली न फैक्ट्री बोले इन अपमान पा पे मोर पाठ नक बोले मोर पाठी एन ग्रहण नक बोले कले मारि गुस कईजान बोले मोर गात दुख दी कईजन मैं मैं कलो ना तुम गात दुख दी कैसे लेला गात दाटी गात दुख कैसे तिलक गात दुख हाँ तक ओया बाग विदंडा चलि तिलके दुजान उठा लो गुस गल फैद मैं दुजान उठा लो आम फैद आम भोज खा दुजान तक थकी
ৰজনী বোলাটো সেইটো সাংঘাতিক মই আনিবলে মনে নাছিল আমাৰ হেৰিয়ালে ইয়াতে বহা দুৰন্ত বুজিছানে তাহাঁতি কিটা গুচি আহিলে থাকিলে তাত আমি খিনি গুচি আহিলো যেনিবা তাহাঁতি কিটা তাত থাকিলে তাৰ পাছত শুনিছো আচল কথাটো কি হল এই তাত যে এই মানুহগৰাকীয়ে সকাম ভাগ পাতিছিল পাতিছিল এই সকাম ভাগ যেনে তেনে হওক বুলি এই যিকেইজন তাত আছিলে নহয় সেইকেইজনে বোলে আকৌ এটা ফৈদ গঠন কৰি পেলাই সেই সকাম ভাগ ভাঙি থৈ আহিছে এতিয়া আমাৰ সেই দুটা ফৈদ একলগ কৰিছিল নহয় এতিয়া দুটা গুচি তিনিটা ফৈদ হলগে ডেকা মুখাৰ তাৰমানে এতিয়া সেই দুটা ফৈদ এক কৰিবলৈ গৈ পেলাই এতিয়া সেই দুটা ফৈদ তিনিটা ফৈদ হল ভালেই হল মই কৈছো নহয় বেছ মোৰ আলোচনা ভাবি পেলাই তোমাৰ ওচৰলৈ গুচি আহিছো এটা কথা নহয় চোৱা তোমাৰ এতিয়া পৰহিলে যিভাগ সকাম আছে এভাগ নহয় নহয় আকৌ দুভাগ অহ পৰহিলে দুভাগ নহয় দুভাগ তোমাৰ আমাৰ সেই অম্বেশ্বৰ ঘৰ সেই সকাম ভাগ এই মাকৰ শ্ৰাদ্ধ ভাগ আছে অম্বেশ্বৰ মানুহগৰাকী ঢুকোৱা সকাম ভাগ খাব লাগিব পাই বাবা ইভাগ আকৌ তোমাৰ সেই সিটো মূৰ আমাৰ গড় চুক নিমন্ত্ৰণ জনাইছিলে সেই পেলাই তোমাক মই এটা কথা কৈছো দেই ময়ো কালি কথাষাৰ চিন্তা কৰিলো কোনটোলৈ যাম কোনটোলৈ নাযাম মই সেইটোকে তোমাৰ আগত কবলৈ মই যাম বুলি ভাবিছিলো কি কোৱা এতিয়া নাই আমি ইভাগলৈকে যাম বুলি ভাবিছো মানে মানে কথাটো হল কি এই ভাগলৈ যদি তুমি যোৱা তুমি গৈ পেলাই পালাগে ধৰা পালো গোটেই কাম বন ফল মূল কটাৰ পৰা আদি কৰি তাৰ বিনিময়ত আমি কি পাম নহয় আৰু গাঁৱৰ ঘৰ মানুহ নহ'লেও তুমি ফিকাচা একাপ আৰু তোমাৰ সেই ৰস খোৱা শুকান ৰস খোৱা এটা প্ৰথমতে কিন্তু নহব নেকি তেনেহলে পাই সেই ঘৰ তোমাৰ এতিয়া তোমাৰ ধৰা সেই এতিয়া সেই গাখীৰৰ জলপান গাখীৰ দৈ গাখীৰৰ জলপান কোমল চাউলৰ জলপান এইবোৰ এতিয়া বেমাৰ আজাৰ হৈছে নহয় বুজা নাই মইতো একেবাৰে সহ্য কৰিব নোৱাৰো চুগাৰ প্ৰেচাৰ গোটেইখন লম্বিলে নহয় বুজা নাই এতিয়া সেই কোমল চাউলৰ আৰু দৈ গাখীৰ জলপান খালে আৰু এখন হলগে আৰু বুজিলা তাত কিবা তাৰ ভাত তাৰ ভাত খুৱাইছে তাত ভাতৰ ভাত খুৱাইছে ভাত খুৱাইছে মাছে সৈতে ভাত খুৱাইছে তাত মানে ভোজ বনাইছে আৰু তাত আৰু তাহাঁতৰ আকৌ এটা কথা গম পোৱা নাই কি এই তাত আকৌ ওচৰতে তোমাৰ সেই বিবাহ ভৱন এটা আছে যে তোমাৰ সেই অভ্যৰ্থনাটো মানে তাত দিছে তাতে পাতিব তাতে পাতিব অভ্যৰ্থনাটো তাত দিছে আৰু মানে ধৰা ইয়াত যেনেকে সেই লেটি পেটি ইহঁতৰ ঘৰত তাহাঁতৰ তাত তেনেকে লেটি পেটি নাই মই সেইটো হলে কিন্তু বৰ বেয়া তাহাঁতে মন নহব তাকে তাত এতিয়া তোমাৰ সেই লেটি পেটি নাই তাত লৈ লবলে দিছে বিবাহ ভৱনতে চব আৰু বস্তু থাকিব যোগাৰ তুমি চাহ খোৱা বোলে এনেকে খুলি দিলা বোলে চাহ ওলালে বোলে ৰসগোল্লা খোৱা ৰসগোল্লা নিজে লৈ খাব পাৰিবা বোলে চিঙৰা খোৱা গৰম গৰম বোলে তুমি লৈ খাব পাৰিবা তাহাঁতৰ চোৱা বোলা কথা নাই আৰু মানে কথা এটা শুনিছো নহয় তাহাঁতৰ সেই বোৱাৰী এজনী বোলে বাহিৰৰ পৰা আনিছে কি তাহাঁতৰ ল'ৰাটো কেলে বাহিৰত নাথাকে জানো এটা চাকৰি বাহিৰতে চাকৰি বাহিৰত এই সি আকৌ সেই মেমনি এজনী আনিলে নহয় কি মেমনি মেমনি আকৌ মেমনি মানে এই বিলাতী মাইকী মানুহ বিলাতী মাইকী মানুহ মানে এয়া নহয় বাহিৰৰ বিলাতী মাইকী মানুহ নহয় তাতো আকৌ কথা এটা আছে নহয় কিনো বাহিৰৰ পৰা বিলাতী মাইকী মানুহজনী আনিব তাৰনে আকৌ সেই কোচ নে কলিতা নে কি জাতৰ বা সেইটো এটা কথা আছে নহয় আকৌ তুমি কি কথা কৈছা তাৰমানে সেইবোৰ কৈ একেবাৰে গাখীৰ নিচিনা ভকঢকীয়া বগা মই দেখিছো নহয় ঐ সেইবোৰ ওচৰ জাতৰে হ'ব কিবা ঐ ৰঙে চঙে মানে ধকঢকীয়া তেনেহলে আমাৰ কোচ কলিতা বা এইবোৰ নহয় ওপৰত চুলে মেলিলেও আমাৰ চাফ চিকুণ আছে নহয় কাৰণ তোমাৰ শুনা
এই তাত আৰু কো কুশকলি দাদাল থাকিব হে ঘৰত আকৌ হে সৌতে সংঘটন দিয়ে নহয় দিয়ে বাহিৰত সেইটো কোনোবা মানে সেই মানুহ ঘৰলৈকে আমি যাম বুলি ভাবিছো বুজা নাই সেইটো কোৱাই ভাল সেইটো তালৈকে যাম আমি সেইটো কোৱাই ভাল সেইটো সকামকে ভাঙিমগে গাঁৱৰ ঘৰ হলেও এভাগ সকাম আৰু সিহঁতি আৰু আমাৰ সিহঁতি গৈ মেলি আৰু আগত গৈ মেলি যেনে ভাঙিব গাঁৱৰ সকাম সকামে আমি সেইভাগলৈ সেইভাগলৈকে যাম সন্মানৰ কথা এটা আছে সন্মানৰ কথা এটা আছে এই সেইভাগলৈকে যোৱাটো সিদ্ধান্ত কৰোঁ বুজা নাই হব ভালকে আশীর্বাদ ভাগ দিব পাৰিলে হ'ল হব চলিব সিদ্ধান্ত সেইটোৱে তেনেহলে মই